মঙ্গলদৈ উদ্যোগ চক নবজাগৰণ যুৱ মঞ্চৰ উদ্যোগত সপ্তদশ বাৰ্ষিকী ৰঙালী বিহুৰ আয়োজন কৰা হৈছে। এই ৰঙালী বিহুৰ উপলক্ষে সদৌ অসম ভিত্তিক মাৰাথন দৌৰ আৰু চাইকেল চালনা প্ৰতিযোগিতাৰ লগতে পিঠা পনা আৰু ভেকচন প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে। গতিকে নবজাগৰণ যুৱ মঞ্চৰ উদ্যোগত আয়োজন কৰা ৰঙালী বিহুৰ বিশেষ দৃশ্যাৱলী আপোনালোকৰ বাবে আগবঢ়ালোঁ। এয়া মাৰাথন দৌৰ প্ৰতিযোগিতাৰ বাবে খেলুৱৈসকল আহি উপস্থিত হৈছে। অভিযান কৰিবলৈ আমি আমন্ত্ৰণ জনাইছিলোঁ। আমাৰ এই অতি মৰমৰ উদ্যোগপতি তথা পৰিচালনা সঞ্চালক পি ভি এছ জয় জগন্নাথ পি ভি এছৰ স্বত্বাধিকাৰী নৱ কুমাৰ পাঠক ডাঙৰীয়া তেখেত আমাৰ মাজত উপস্থিত হৈছিল। তেখেতক এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব আমাৰ এই নৱজাগৰণ যুৱ মঞ্চৰ ৰঙালী বিহু উদযাপন কমিটিৰ সমন্বয়ক শ্ৰী ঈশান বৰুৱাই। সম্পাদক দীপকিশোৰ শইকীয়াই আৰু তেখেতক এটি পেমেণ্টটোৰে সম্বৰ্ধনা জনাব আমাৰ যুটীয়া সম্পাদক শ্ৰী মুন হাজৰিকাই। আমি এইখিনিতে এতিয়া আৰম্ভ কৰিব ওলাইছোঁ। মই তেখেতক পতাকাখনেৰে এই অনুষ্ঠানটো শুভাৰম্ভ কৰিছোঁ অনুৰোধ জনাইছোঁ। এয়া নৱকুমাৰ পাঠকদেৱে আজিৰ মাৰাথন দৌৰ প্ৰতিযোগিতা হ'ব আৰম্ভণি কৰিব ওলাইছে। প্ৰতিযোগীসকলক পানীৰ যোগান ধৰা হৈছে। প্ৰতিযোগীসকলৰ কোনো ধৰণৰ অসুবিধা নহ'বৰ বাবে প্ৰশাসনৰ লোকে আমাক সহায় কৰিছে। প্ৰায় 9 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰি প্ৰথম স্থানত আহি আছে এখেত। ইয়াৰ লগতে চাইকেল চালনা প্ৰতিযোগিতাৰ কিছু দৃশ্য